অভিশপ্ত অসম। সকলো আছে, কিন্তু কিন্তু একোৱেই নাই। ৰত্নৰ লবে মাতি আনে শত্ৰু, ৰত্নৰ লবে মাতি আনে শত্ৰু। এফালৰ পৰা শুহি শুহি খাই যায় অসমীয়াৰ তেজ। ইটোৰ পিছত সিটো দল, জাতি জনগোষ্ঠীয়ে অসমীয়াৰ ন-আৰোপ দিয়ে। সৰলতাৰ সুযোগ বুজি এচামে আকৌ অসমীয়া মানুহকেই উপলুঙা কৰে। নৱযুগৰ নতুন অসম, অসমীয়াই হেৰালে নিজৰ স্বাভিমান, হেৰালে সম্পদ, হেৰালে ৰত্ন। এইবোৰ দেখি শতৰুৱেও চাপৰি বজালে, এইবোৰ দেখি শতৰুৱেও চাপৰি বজালে। সকলো আছে, কিন্তু কিন্তু একোৱেই নাই। पास आए दूरियां फिर भी कम ना हुई, एक अधूरी सी हमारी कहानी रही। आसमान